নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আসামিজ ভ্লগাৰ দীপিকা ওয়াই টি চেনেলত স্বাগতম জানাইছোঁ। আজি এটা ব্যতিক্ৰমী ভিডিঅ'ৰ লগত, হয়তো সকলোৱে শুনিছে, ঘৰৰ মায়ে হওক বা শাহুমায়ে হওক নতুবা ঘৰৰ বয়সস্থ লোকৰ মুখতে হওক, কি সৰু ল'ৰা ছোৱালীৰ মুখ লগা, হয়তো এনেকৈও কয় কি মুখ লাগিছে ছোৱালীটো বা ল'ৰাটোৰ, যা কবিৰাজৰ পৰা পানী জাৰি আনি বা যা পেডাল জাৰি আন, ঠিক সেনেকুৱা কোৱা হয়তো সকলোৱে শুনিছে। মই মোৰ তিনিওটা ল'ৰা ছোৱালীৰে সৰুৰে পৰা কেনেকৈনো মুখ ভাঙিছিলোঁ, আজি ঠিক সেই ভিডিঅ'টোৱে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব খুজিছোঁ। আৰু আজি মই মোৰ ছোৱালীজনীৰ মুখ ভাঙি দেখুৱাম। আচলতে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চৌকাত ভাত বহাইছোঁ, এয়া জলকীয়া একোটা ভাগত সাতটাকৈ আছে, মই তিনিটা ভাগ কৰি লৈছোঁ, একৈছটা জল। এয়া মোৰ ছোৱালীজনীক বহুৱাই লৈছোঁ, তিনিটা ভাগ লৈছোঁ, এটা ভাগ লৈছোঁ সাতটা জলাই। পোহা নাকাৰাকৈ ভাতৰ ওপৰেৰে তিনিপাক আৰু মাথাৰ ওপৰেৰে তিনিপাক দি জুইত সোমাই দিব লাগে। এয়া টোটেল একৈছটা জালা মই পুৰিলোঁ। মই বৰ্তমানলৈ জুইৰ কাষতে আছোঁ, এতিয়ালৈ কাহ উঠা নাই। যদি নজৰ লাগে ল'ৰা ছোৱালীৰ তেতিয়াহ'লে কাণ উঠে বা কোনো গোন্ধে নাপায় জালাৰ। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ, আৰু যদি কোনোবা পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ এইখিনি বয়সত যিখিনি এক্সপিৰিয়েঞ্চ হৈছে বা মোৰ যিখিনি জ্ঞাত, মই ঠিক সেইখিনি ভিডিঅ' আকাৰত গোটেইবিলাক ভিডিঅ' যোগেদি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ধন্যবাদ।